Hi guys, my Diksharu. Welcome back to my channel. Akakoru apunalok hokolu bhale ase aru moyo bhale aso. Aji aku apunalokor favorite one of the favorite video moi loi aniso jitu hoise wedding video. Mor channelot wedding related video dile apunaloke khub bhal pae aru hetu kane moi ruki thaku kitia moi aku khoror karobar relatives or biya hobo aru moi kitia apunalokor logot wedding video share koribo paru. So yar ratipua ulaisu Guwahatir pora Mongoldoi loi boli কারণ কি মোৰ পিহিৰ লৰা বিয়া আছে আৰু গৈ থাকোতে ৰাস্তাতে বাইহাটা সারিয়ালিতে অকণমান কিবাটা খাই ললো আৰু তাৰ পাছত আহি পালো ঘৰ আহি পাই কাপোৰজোৰ উলিয়াই ললো আৰু আজি এনেকুৱা হট পিংক টাইপৰ কালৰ এজোৰ পাটৰ কাপোৰ পিন্ধি মই আগৰ কেইখনমান বিয়াৰ এইজোৰ কাপোৰ পিন্ধিছো এইজোৰ মানে অলপ লাইট হয় কাৰণ কি ফুলবোৰৰ কাৰণে মানে ওয়েটটো বহুতখিনি কম হয় হেতু কাৰণে গৰমত পিন্ধিব ভাল আৰু মই উলাই থকাৰ ভিডিঅটো আজি নকৰিলো মানে আজি টাইমো নাই একচুৱেলি দেৰি হৈছে অলৰেডি গুৱাহাটীৰ পৰা আহিছো ডাইৰেক্ট এপৰা যোৱা হলেও মই টাইম পালোঁ হয় হাতত আৰু এনেকৈ খোপাটো বান্ধিছোঁ আৰু খোপাটো বান্ধোতে যে ইমান দিগদাৰ হৈ যায় চুলিখিনি মোৰ দীঘল ওপৰছে আৰু চুলিখিনি পাতল যিটো কাৰণে খোপাটো বহুত ভালকৈ নৰয় ষ্টিল মই বহুত ট্ৰাই কৰি মেলি খোপাটো বান্ধিলোঁ আৰু এনেকৈ ওলালোঁ আৰু মেকআপ চেকআপ বেছি নাই কৰা কাৰণ কিয় গৰম যে পৰি গৈছে আৰু এপ্ৰিল মাহতে ইমান গৰম পৰি গৈছে মেকআপ কৰিলে আৰু বেছি অদ্ভুতহে হৈ যায় স্কিন টেক্সাৰটো তো এতিয়া উঠিলোঁ গাড়ীত আৰু গিফ্ট চিফ্ট লৈ ল'লোঁ মা দেউতা আৰু সকলোবোৰেই যাম আমি গোটেই ফেমিলি মোৰ মাৰপিনৰ পেহীৰ ল'ৰাৰ বিয়া একচুৱেলি মোৰ দেউতাৰ ভনীয়েক হয় আৰু ভনীয়েকৰ ল'ৰাৰ বিয়া সেইটো কাৰণে মোৰ মাহঁতৰ পৰিয়ালটো গোটেই অলৰেডি বিয়াত আছে এতিয়া আমি ইনলছৰ পৰিয়ালৰ লগতহে গৈ আছোঁ বিয়ালৈ তো এতিয়া একচুৱেলি মংগলদৈৰ পৰা অকণমান দূৰত হয় গাঁও এখন দাহি বুলি কয় যদি আপোনালোক দৰং জিলাৰে মানুহ হয় তেতিয়াহ'লে নিশ্চয় জানিব দাহি এৰিয়াটো কোনখিনি হয় চ' গাঁৱৰ বিয়া হয় আৰু এনেকুৱা গাঁৱৰ বিয়াবিলাকো খুব ভাল লাগে বহুত বেছি এনজয় হয় আৰু গোটেইবোৰ ৰিলেটিভছক যে লগ পায় সেইটো কাৰণে বহুত ভাল লাগে কাজিনবোৰকো বহুত দিনৰ মূৰত লগ পাম বুলি ভাবি বহুত ভাল লাগি আছে আৰু ইয়াত দাদাক গিফ্ট দিলে আৰু মায়ে যদি আপোনালোকে মোৰ বিয়াৰ ভিডিঅ' চাইছিলে গাইজ হ'ল আৰু আজি এবছৰ আগৰেই ভিডিঅ' যদি চাইছিলে তেতিয়া ফুল ভিডিঅ'ত যদি ৰাতিলৈকে আপোনালোকে চাইছে তেতিয়াহ'লে গম পাব যে মোক মানে যিটো কন্যাদান বুলি কয় সেইটো দাদায়ে কৰিছিলে কাৰণ কি আমাৰ ঘৰত কিবা এটা অসুবিধাৰ কাৰণে মোৰ দেউতা বা মোৰ বৰ্তাৰ ল'ৰাহঁতে কৰিব পৰা নাছিলে সেইটো কাৰণে পেহী ল'ৰাই মোক কন্যাদান কৰিছিলে সেইটো কাৰণে এই বিয়াখন আমাৰ কাৰণে বহুত স্পেচিয়েল যিমান দিগদাৰ হ'লেও আমি মিলাইছোঁ গুৱাহাটীৰ পৰা আহিবলৈ আৰু এয়া মোক কাজিনবিলাক পেহীৰ ছোৱালী বৰ্তাৰ ছোৱালী চবৰ লগতে বহি লেকচাৰ মাৰি আছোঁ আৰু আমি বহুত দিনৰ মূৰত সকলোকে লগ পাইছোঁ সেইটো কাৰণে এতিয়াই ভাত পানী খাই যাব মন যোৱা নাই অকণমান টাইম স্পেণ্ড কৰিছোঁ আৰু ৰিলেটিভছবোৰৰ লগত আৰু কাজিনবোৰক লগ পাইতো কিমান ভাল লাগে আপোনালোকে নিজেই জানে আৰু বিয়াৰ পাছত যেতিয়া মই লগ পাওঁ মোৰ মানে এপিনৰ কাজিনবোৰক তেতিয়া বহুত ভাল লাগে সৰুকালীৰ দিনবোৰো মনত পৰি যায় আমি ফটো শ্বুটো উঠিলোঁ দৰাৰ লগতো উঠিলোঁ আৰু সকলোবোৰ মিলি কিনে একেলগে ফটো শ্বুটো উঠিলোঁ এতিয়া অকণমান ভাত খাই লওঁ আৰু অলৰেডি দেৰি হৈ গৈছে মানে 3:30 বাজিয়ে গৈছে ভোকো লাগিছিলে সেইটো কাৰণে ভাতখিনি খাই লওঁ ভাত খাই উঠি আৰু দুখনমান ফটো উঠিম মাইনাও বহিছে আমাৰ লগতেই তাই এনেকুৱা বিয়া বা এনেকুৱা কিবা ইভেণ্টত ভাত খাই খুব ভাল পায় তাই ঘৰত নাখায় সেই বস্তুটোৱে যদি দিয়া যায় বাট আকৌ বিয়াত হ'লে সেই বস্তুটোৱে খাই তাই খুব ভাল পায় আৰু সৰুতে আমিও সেনেকুৱাই আছিলোঁ চ' ভাত খোৱা হৈ গ'ল বাৰু এতিয়া তাৰপাছতো অকণমান টাইম আমি ৰখিম আশাকৰ ভিডিঅ'টো এইখিনিলৈকে চাই আছে আৰু মোৰ বিয়াৰ ভিডিঅ'টোৰো লিংকটো মই দি দিছোঁ আপোনালোকে চাব পাৰে চ' এয়া হৈছে মোৰ পেহীৰ ছোৱালীয়ে হয় বহুত দিনৰ মূৰত লগ পাইছোঁ তাই নলবাৰীত থাকে সেইটো কাৰণে তাইক লগ পোৱা নহয়েই মানে নলবাৰীত বিয়া হৈছে বহুত দিনৰ মূৰত তাইক লগ পাইছোঁ আৰু এইবোৰ সকলোবোৰ মোৰ পেহী পেহীৰ বোৱাৰী পেহীৰ ছোৱালী বৰ্তাৰ ছোৱালী তেনেকৈ আমি সকলোৱে মিলি একেলগে ফটো শ্বুটো উঠিছোঁ আৰু নহ'লে এইটো ফোনত একদমেই ভাল নহয় ল'ৰাৰ ৱাইফ হয়
পেহীৰ বোৱাৰীয়েক হয়। তো এইবিলাক মানুহক লগ পাই কিমান ফূৰ্তি লাগে আপোনালোকক আৰু কি ক'ম আৰু। বিয়াখনত ৰাতি থাকিব পাৰিলে নিশ্চয় ভাল লাগিলে হয়, বাট কিবা বিশেষ প্ৰব্লেমৰ কাৰণে আমি যাবলগীয়া হ'ল গুৱাহাটী, সেইটো কাৰণে আৰু ৰাতি বিয়াখনত থাকিব নোৱাৰিম। এতিয়া বহুতখিনি টাইম স্পেণ্ড কৰি আমি এতিয়া ওলাইছোঁ আৰু ঘৰলৈ যাম বুলি। আশা কৰোঁ ভিডিঅ'টো এণ্ডলৈকে চালে আপোনালোকে, আৰু মই আৰু বিয়া আছে আৰু বিয়াৰ ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকেও কমেণ্টত জনাব ভাল পালে নে নাই ভিডিঅ'টো। বাই গাইজ, দিছ ৱাজ ইট, হোপ ইউ এনজয়ড মাই ভিডিঅ'। আৰু যদি মোৰ ভিডিঅ'বোৰ ভাল পায় চেনেলটো ছাবস্ক্রাইব কৰি দিব, ইটছ ছুপাৰ চিম্পল। বাই, টেক কেয়াৰ।